Hello friends, good morning. Welcome to my channel Lalu Blogger. আজি মই আপোনালোকৰ ওচৰত এটা ইন্টাৰেষ্টিং ৰেচিপি লৈ আনিছো যেটো শুনিলে আপোনালোকে সগে আচৰিত হৈ যাব। ৰেচিপিটো হৈছে বিনা কণীৰে আমলেট বনাই দেখুৱাম। আচৰিত লাগিছে ন? বিনা কণীৰে কেনেকেনো আমলেট বনাব? আহকচোন আমি এই ভিডিওটো আৰম্ভ কৰো। মই বেসন লৈছো বেসন মই ডাঙৰ চামুচেৰে 4 চামুচ লৈছো বেসন মই 4 চামুচ লৈছো আৰু ইয়াত লৈছো মই ময়দা মই ইয়াত বেসন 4 চামুচ লোৱাৰ কাৰণে ইয়াত মই ময়দা লৈছো 2 চামুচ আৰু লৈছো পিয়াজ কেঁচা জলকীয়া ধনিয়া পাত আৰু এয়া খোৱা সোডা এতিয়া মই বেসনখিনিৰ লগত এই ময়দাখিনি মিক্স কৰি দিম ইয়াত দিম মই অকনমান নিমখ টেষ্ট অনুসৰি নিমখ দিব অকনমান হালধি অকনমান খোৱা সোডা তাত মই যিখিনি পিয়াজ ধনিয়া আৰু কেঁচা জলকীয়া কাটি থৈছিলো এইখিনি মই ইয়াত এতিয়া এড কৰি দিম আৰু এইখিনি এতিয়া মই ভালকে মিক্স কৰি লম আৰু ইয়াত দিম মই এতিয়া পানী পুৰিতে বেটাৰখিনি ৰেডি হৈ গৈছে আৰু ইয়াত দিম অকনমান চিলি পাউডাৰ আৰু এইখিনি এতিয়া মই ভালকে মিক্স কৰি লম ইয়াত তাৱা গৰম হ'বলৈ দিছো আৰু তাৱা গৰম হৈছে আৰু ইয়াত দিম মই এতিয়া তেল এতিয়া তাৱা গৰম হৈ গ'ল আৰু ইয়াত দিম মই এতিয়া বেটাৰখিনি সাইডটো হৈ গৈছে আৰু এতিয়া এইখন মই এতিয়া লুটিয়াই দিম দেখিছেনে একদম আমলেটৰ নিচিনা হৈ গৈছে ঠিক এনেকৈ বনাব আপোনালোকে আৰু আপোনালোকৰ এনেকুৱা লাগিব যে এই ব্ৰেকফাষ্টটো খাই যেন আপোনালোকে এগহে যেন খাই আছে এনেকুৱা লাগিব দি হৈ গৈছে আৰু এটো মই এতিয়া এনেকৈ আমলেট যেনেকৈ ফল কৰি দিয়ে ঠিক তেনেকৈ মই ফল কৰি দিম ইয়াক দেখিছে ইয়া ৰেডি হৈ গ'ল আৰু আপোনালোকো এনেকৈ বনাই খাব এনেকৈ আগৰটো নিচিনাকৈ এটোও মই বনাই ললো আৰু ইয়া মই এতিয়া লুটিয়াই দিম ৰেডি হৈ গ'ল এগলেছ এগ কিবা আচৰিত ধৰণৰ লাগিছে ন এগলেছ এগ